দিয়া মোৰ হাততে চাবি কাটি থাকে মই খুলি পেলাই লৈ আছো কিমান টকা আছে পুৰা আছে মইতো গণ্ডি কৰা নাই নিচা কবত আছিলোঁ দিনটো বটল চটল অলপ খাই আছিলোঁ বটল এটা আছিল ভিতৰৰ পৰা লৈছিলোঁ এই নিচা কবত মানে কিমান টকা নাই চিধা ভৰাইছোঁ আৰু বেগটোত ভৰাইছোঁ লৈ গুচি গৈছোঁ সৰু সুৰাবিলাক নিয়া নাই সৰু সুৰা যিমান খুচুৰা পইচাবিলাক নিয়া নাই যেনেকৈ পাঁচ লাখ চিল থাকে সেই চিল হিচাপে কেইটা ভৰাই লৈ গৈছোঁ মানে যিখিনি বান্ধি থোৱা বান্ধি থোৱা আছিলে অঁ সেইখিনিয়ে আনিছোঁ এই খুচুৰা খুচুৰিখিনি নিয়া নাই এইটোত আনিছিলোঁ অঁ সেনেকৈ চাইকেলত কেৰিয়া তেনেকৈ ঠেলি ঠেলি আহিছোঁ আৰু এটা আগফালে সৰু মোনাটোতো থলি থৈছিলোঁ সেইটোও তেনেকৈ ঠেলি ঠেলি আহিছোঁ অকণো এটা টাচ কৰা নাই ওলাই একেবাৰে ভবা নাই মানে পুৰা নিচা খাই খাই গৈ আছোঁ ৰাস্তাটো বটল এটা কিনিছোঁ সেইটোও খাই লৈছোঁ ক'বই নাই শুইছোঁ আৰু টোপনি ভাঙিছে ফটককৈ মানুহ দেখিছোঁ অঁ পুলিচ দেখোঁ পিছতহে মনত আহিছে কিহৰ কাৰণে আহিছে দিনতো খাই আছিল অঁ দিনতো খাই আছে বটল থাকেই মোৰ হাতত গণ্টি কৰা নাই টকাখিনি নিজৰ ঘৰলৈ গৈছিলোঁ মই চাকৰিত পাৰ্মেণ্ট নহ'ল গতিকে নোহোৱা কাৰণে মইতো কোনো মোক আজিলৈকে নাজানে বেংকত কি কৰে পাৰ্মেণ্ট নে কেজুৱেল কোনো নাজানে গতিকে আৰু তাৰ উপৰি একো কৰিব নোৱাৰিলোৱেই মানে একো মাটি চাতিয়েতকৈ ইমান বছৰ কৰি 53 বছৰ হৈ গ'ল কিন্তু আজিলৈকে একো কৰিব নোৱাৰিলোঁ গতিকে এনেকৈ কৰি পেলাই পিছত ভৱিষ্যতে ক'ৰবাত কিবা এটা বিজনেছ কৰিম বুলি টকাখিনি মাৰিছিলোঁ অঁ মইতো ভৱিষ্যতে মই একো মাটি বাৰী বা ঘৰো বনাব নোৱাৰিলোঁ ছোৱালীকো ভাল মানুহ বনাব পৰা নাই গতিকে মই ভাবিছোঁ ইয়াকে লৈ পেলাই কিবা ডাঙৰ কিবা বিজনেছ এটা কৰিম বা দোকান চোকান এখন খুলি ল'ম আপুনি এই টকাখিনি আনোতে একো অসুবিধা হোৱা নাই একো নাই কোনো মোক মোক কেতিয়াও চেক টেক নকৰে এয়াৰফৰ্চততো অহা যাওঁতে বহুত মোক একো নকৰে চবকে কৰিলে মোক নকয় মোক বেংকৰ চাহাব নমস্কাৰ নমস্কাৰ কৰোঁ দুটাকে গেট আছে অঁ দুটাকে গেট আছে দুটাও গেট পাৰ হ'বগৈ নালাগে আমাৰ এইটো মেইন গেট তাৰপিছতে বেংক আপোনা বজাৰ এই মেইন গেটটো পাৰ হওঁতে কেতিয়াও আপোনাক কেতিয়া হয় হয় নিশা আমি যেতিয়া ইনফৰ্মেশ্যনটো পাওঁ তেতিয়া বেংক অফিচিয়েলৰ সহযোগত আৰু আমাৰ মানে গোপন চোৰাংচোৱাৰ সহযোগত আমি লক্ষেশ্বৰ বৰা গাঁও চিজুবাৰী তেওঁৰ ঘৰত আমি এটা ৰেড অপাৰেশ্যন কৰোঁ বিশ্বনাথ চাৰিআলিত তাত গৈ পেলাই আমি টোটেল 23,52,900 আমি টকাখিনি মানে ৰিকভাৰ কৰিবৰ কাৰণে সক্ষম হৈছিলোঁ একচুৱেলি বেংকৰ আমাৰ বেংক ব্ৰাঞ্চ মেনেজাৰ আমাক জনোৱা মতে দি তেওঁৰ তাতে মানে যোনটো মুখ্য দুৱাৰ যোনখন আছে মুখ্য দুৱাৰৰ চাবিপাত তেওঁৰ লগতে থাকে বেংকৰ তেওঁ মানে যোৱা টাইমত তেওঁ বন্ধ কৰি যায় তাৰপিছত মানে কি হৈছে তেওঁলোকৰ মেইন ভল্টৰ চাবিটোও তেওঁলোকে ক'ৰবাত এটা গডৰেজত থৈ পেলাই গুচি যায় তো এই বহুদিন ধৰি ই মানে নজৰ কৰি আছিলে এইটো কৰি পেলাই তাৰপিছত হয় তাৰপিছত এমাউণ্টটো যেতিয়া অলপ বেছিকৈ পালে তেওঁ এইটো কাৰ্যটো কৰিলে